নমস্কাৰ মই আপোনালোকৰ লুমিনাস এক্সপার্ট উপদেষ্টা তেন্তে আজি আমি জানিম যে কিমান প্ৰকাৰৰ ইনভার্টাৰ বেটৰী আছে ইনভার্টাৰৰ এপ্লিকেশ্যনৰ বাবে দুই প্ৰকাৰৰ বেটৰী থাকে টল আৰু শর্ট শর্টৰো দুই প্ৰকাৰৰ বেটৰী থাকে সোর্স টু হুইলাৰ আৰু ফ্লেট আহক আমি সকলো বেটৰী এটা এটাকৈ আনবক্স কৰোঁ টল টু হুইলাৰ বেটৰী যদি আপোনাৰ ইয়াত পাৱাৰ কাট অধিক হয় বা আপোনাক অধিক সময়ৰ বাবে পাৱাৰ বেকআপৰ প্ৰয়োজন তেন্তে আপুনি টল টু হুইলাৰ বেটৰী লওক বক্স খোলাৰ লগে লগে আপুনি পাব এখন ওয়ারেন্টি কাৰ্ড ছটা ফ্লুইড ইণ্ডিকেটৰ আৰু দুটা ফাষ্টনাৰ্ছ খোলাৰ লগে লগে বেটৰীটো ঠিক এনেধৰণে দেখিব ইয়াত এইটো ৰেড পজিটিভ টাৰ্মিনেল আছে আৰু ব্লেক নিগেটিভ টাৰ্মিনেল আছে সকলো বেটৰীত এনেধৰণৰ টাৰ্মিনেলৰ সৈতে ইনভাৰ্টাৰটো বেটৰীৰ সৈতে কানেক্ট কৰা হয় ফ্লেট প্লেট বেটৰী এই বেটৰী যথেষ্ট ইকনমিকেল হয় আৰু নৰ্মেল পাৱাৰ কাটৰ বাবে যথেষ্ট উপযোগী যি অঞ্চলত বাৰে বাৰে পাৱাৰ কাট হয় কিন্তু পাৱাৰ কাটৰ ডিউৰেশ্যন কম হয় সেই অঞ্চলত ফ্লেট প্লেট বেটৰী উৎকৃষ্ট নিৰ্বাচন হয় শর্টস টিউবুলার বেটৰী এনে বেটৰী একেবাৰে কম স্পেচত অধিক পাৱাৰ বেকআপৰ বাবে বনোৱা হৈছে যদি আপোনাৰ ঘৰত বেটৰী স্পেচ লিমিটেড হয় আৰু তথাপি অধিক পাৱাৰ বেকআপৰ প্ৰয়োজন তেন্তে আপুনি শর্টস টিউবুলার বেটৰী লওক তিনিও প্ৰকাৰৰ বেটৰীজ এনেধৰণৰ দেখি তেন্তে বেটৰী ক্ৰয় কৰাৰ সময়ত এয়া সুনিশ্চিত কৰিব যে আপোনাৰ প্ৰয়োজন কি আৰু সেইমতেই বেটৰী ক্ৰয় কৰিব অধিক জানিবৰ বাবে luminasindia.com ভিজিট কৰক অথবা 1800103303 যিকোনো সময়তে কল কৰক নেপাহৰিব ভিডিঅটো লাইক কৰক এনেধৰণৰ আৰু ভিডিঅ চাবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰক এণ্ড ষ্টে টিউনড